খুৰ্য হেনো নামি আহে এই নদীয়েদি, আজি খুৰ্য হেনো নামি আহে এই নদীয়েদি। এই কবিতা পুথিখনৰ কবি ককা নীলমণি ফুকনৰ মহাপ্ৰয়াণ ঘটে। জ্ঞানপীঠ বঁটা বিজয়ী কবিগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰি আজি তেখেতৰ কেইটামান কবিতা লৈ মোৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, মই জুন হাজৰিকাই মোৰ আজিৰ এই ভিডিঅ'টোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে সদায় নানান বিষয়ৰ ওপৰত ভিডিঅ' চাই থাকে, তাৰ পৰা কি লাভ হয় কি লোকচান হয় সেয়া মই ক'বলৈ নাযাওঁ। কিন্তু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ এজন মহাকবি জ্ঞানপীঠ বঁটা বিজয়ী কবি নীলমণি ফুকনৰ মৃত্যু হয় বুলি শুনা পাইছোঁ। আৰু তেখেতৰ মৃত্যুৱে সঁচাকৈ বহুত বেছি দুখ দিছে, কাৰণ আমি সৰুৰে পৰা কিতাপত নীলমণি ফুকনৰ কবিতা পাই আহিছোঁ আৰু তেখেতৰ কবিতাসমূহ ইমান সুন্দৰ, পঢ়িলে হৃদয় স্পৰ্শী যায়। তেনে এজন মহাকবিৰ আজি মৃত্যু হৈছে। তেখেত আজি আমাৰ মাজত নাই, কিন্তু তেখেতে আমাৰ অসমীয়া সমাজলৈ, অসমীয়া ভাষা সাহিত্যলৈ যিবিলাক অৱদান আগবঢ়াই থৈ গ'ল, সেই অৱদান চিৰ স্মৰণীয় হৈ ৰ'ব। যি আমাৰ অসমৰ আকাশৰ যেন এটা জ্যোতিষ্মান তৰা খহি পৰিল, তেনে এজন মহাকবি মহাসাহিত্যিক এজনক স্মৰণ কৰিবলৈকে, তেখেতক শ্ৰদ্ধাঞ্জলি জনাবলৈকে মই তেখেতৰ দুটামান কবিতা আপোনালোকৰ ওচৰত পাঠ কৰিব খুজিছোঁ। আৰু তেখেতৰ বিদেহী আত্মাই যাতে শান্তি পায় তাকে কামনা কৰিছোঁ। অসমবাসী ৰাইজ, আমাৰ ভাষা সাহিত্যৰ অবিহনে আমি এটা জাতি কেতিয়াও পূৰ্ণ হ'ব নোৱাৰোঁ। আজি আমাৰ সুৱদিখুৰীয়া ভাষাটো আছে বাবেই কাৰোবাক সমালোচনা কৰিব পাৰিছোঁ, কাৰোবাক প্ৰশংসাও কৰিব পাৰিছোঁ। আৰু এই আমাৰ সুৱদিখুৰীয়া ভাষাটোৰ কাৰণে আমাৰ অসমৰ বহুতো লোকে নিজৰ জীৱন যৌৱনৰ বহুতো ত্যাগ আত্মবলিদানেৰে আমাৰ ভাষাটোক চহকী কৰি থৈ গৈছে। আৰু সেই ভাষাটোৰ জীয়াই ৰাখিবলৈ বহুতে বহুত বেছি কষ্ট কৰিছে। গতিকে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অসমীয়া ভাষা সাহিত্যলৈ অৱদান আগবঢ়াই যোৱা প্ৰত্যেকজন মহাপুৰুষক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। লোকৰ আত্মাবিলাকে সদায় চিৰশান্তি লাভ কৰক আৰু আমাৰ সুৱদিখুৰীয়া ভাষাটো বিশ্ব দৰবাৰত সদায় সুন্দৰ হৈ ৰওক। প্ৰিয় বন্ধু বান্ধৱীসকল, অসমীয়া আমাৰ মাতৃভাষা হয়, যিটো ভাষাৰ অবিহনে আমি সম্পূৰ্ণ নহয়। আৰু সেই ভাষাটোক সুন্দৰ কৰি ৰাখিবলৈকে কবি নীলমণি ফুকনে বহুত সুন্দৰ সুন্দৰ কবিতা অসমীয়া ভাষাক উপহাৰ দি গৈছে। আজি সেই কবিতাসমূহৰ কেইটামান কবিতা আপোনালোকৰ ওচৰত পাঠ কৰিব খুজিছোঁ। আশা কৰিছোঁ কবিতাকেইটা আপোনালোকে ভাল পাব। উঠি অহা প্ৰজন্ম কেৱল ইণ্টাৰনেটৰ প্ৰতিহে বেছি আগ্ৰহী, কিন্তু আমাৰ যে এটা সুন্দৰ ভাষা সাহিত্য আছে তাৰ প্ৰতি কোনো আগ্ৰহী নহয়। আগত আমি যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পৰাই আমি কবিতাৰ প্ৰেমত পৰিছিলোঁ, সাহিত্যৰ প্ৰেমত পৰিছিলোঁ, উপন্যাসৰ প্ৰেমত পৰিছিলোঁ। আমাৰ ভাষা সাহিত্যৰ প্ৰতি আমি সদায় আগ্ৰহী হ'ব লাগিব, তেতিয়াহে আমাৰ ভাষা সাহিত্য জীয়াই থাকিব। আজি নীলমণি ফুকনৰ মৃত্যু হৈছে, এই কথাটো চাগে বহুতেই গম পোৱা নাই। আৰু কোননো নীলমণি ফুকন মৃত্যু হ'ল সেই কথাও চাগে বহুতেই নাজানে। আৰু সেই গতিকে তেখেতৰ কবিতাকেইটা পাঠ কৰাৰ আগতে নীলমণি ফুকন ছাৰৰ বিষয়ে অকণমান ক'ব খোজোঁ। পকা কবি নীলমণি ফুকনৰ জন্ম হৈছিল 1933 চনৰ 10 ছেপ্টেম্বৰত। তেখেত জন্ম হৈছিল গোলাঘাটৰ দেৰগাঁৱত। কবি নীলমণি ফুকনৰ পিতৃৰ নাম আছিল কীৰ্তিনাথ ফুকন আৰু মাতৃৰ নাম আছিল বৰদাবালা ফুকন। তেখেতে অসমৰ বহুকেইটা সন্মান পাবলৈ সক্ষম হৈছিল, বহুতকেইটা বঁটা তেখেতে লাভ কৰিছে কবিতাৰ জৰিয়তে। তেখেতে লাভ কৰা বঁটাসমূহ হ'ল ঘুনাথ চৌধুৰী বঁটা, ভগদাত্ৰী হৰমোহন বঁটা, কমল কুমাৰী ৰাষ্ট্ৰীয় বঁটা, ছগনলাল জৈন বঁটা, ভাৰত চৰকাৰৰ এমিৰেটাছ ফেলো, ভাৰতীয় ভাষা পৰিষদৰ বঁটা, পদ্মশ্ৰী সন্মান, অসম উপত্যকা সাহিত্য বঁটা, অসম সাহিত্য সভাৰ পৰা জাতীয় কবি সন্মান বঁটা, অসম প্ৰশাসন পৰিষদৰ সাহিত্যৰ জীৱনজোৰা সাধনা বঁটা, কাব্যৰক্ষী বঁটা সদৌ অসম কবি সন্মিলনৰ পৰা, অসম সাহিত্য সভাৰ সৰ্বোচ্চ সন্মান জাতীয় কবি উপাধি লাভ কৰিছিলে তেখেতে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা সন্মানীয় ডিলিট বঁটা লাভ কৰিছিল তেওঁ। শেহতীয়াকৈ তেওঁ লাভ কৰিছিলে জ্ঞানপীঠ বঁটা। জ্ঞানপীঠ বঁটা বিজয়ী কবিগৰাকীৰ আজি মহাপ্ৰয়াণ ঘটে আৰু তেখেতৰ স্মৃতিতে মই পাঠ কৰিব খুজিছোঁ তেখেতৰ কেইটামান কবিতা। সূৰ্য হেনো নামি আহে এই নদীয়েদি, ৰাতি হ'লে সূৰ্য হেনো নামি আহে এই নদীয়েদি, ৰক্তখৰা ভুজংগিনীৰ দৰে এই নদীৰ নাম ক'ত আছে? একো কথা ভূগোলত নাই, হয়তো অদৃশ্য এই ক্ষিপ্ৰ নদীৰ আজিলৈকে একো নাম নাই। মাজনিশা সাৰ পালে উঠি আহি চাবা দূৰণিলৈ,
এটি অতিকায় দীঘলীয়া সপোন, মকৰাৰ দৰে এটি চকু খেউজীয়া, মৰা এটা মাছৰ পিঠিত উঠি কেনেকৈ এই নদীয়েদি উটি উটি যায়। দূৰৰ পৰা দেখিবা কিদৰে নদীৰ পানীত এটি দুটিকৈ খৰে খুৰাৰঙী তৰাবোৰ, ঠিক যেন পকা আঙুৰৰ দৰেই। শুনিবা দূৰত জোঙা এটা শিলত পৰি চীনামাটিৰ প্লেটৰ দৰে ফাগুনৰ জোন ভাগি যোৱা দেখি চৰাইবোৰে কেনেকৈ কান্দে। হঠাতে আকাশখনি চোকা তৰোৱালৰ ধাৰৰ দৰেই নামি অহা যেন লাগিলে তোমাৰ চুলিবোৰ আনি মাথো চকুমুখ অন্ধকাৰ কৰি দিবা। ৰিক্ত গৰ্ভ বতাহৰ হাহাকাৰ শুনি অদৃশ্য হৈ যাব পলকতে ৰক্তখৰা ভুজংগিনীৰ দৰে ক্ষিপ্ৰ এই নদী। ভয় খালে চাবা মিছা হৈ যাব, এতিয়াও নিশা আছে, সূৰ্যই কথা ক'ব, সূৰ্যই এটা আমাক উত্তৰ দিব। সূৰ্য হেনো নামি আহে এই নদীয়েদি, এই কবিতা পুথিখনৰ কাৰণেই কবি নীলমণি ফুকনে জ্ঞানপীঠ বঁটা লাভ কৰিছিল। সেই কবিগৰাকীৰ মৃত্যু হয় আৰু তেখেতৰ মৃত্যুত শ্ৰদ্ধাঞ্জলি জনাবলৈকে মই তেখেতৰ কবিতা পাঠ কৰিছোঁ। আৰু এটা কবিতা মই পাঠ কৰোঁ, তেখেতৰ অন্য এটা কবিতা হ'ল ব্ৰহ্মপুত্ৰত সূৰ্যাস্ত। শূন্যতাৰ হাতৰ পৰা সৰি পৰিল দিনৰ হিৰণ্যময় হৃদয় পাত্ৰ, নিশব্দে সৰি পৰিল আৰু বুৰ গ'ল, বুৰ বুৰণিত বিৰিঙি উঠিল পাত্ৰৰ ৰক্তিম আধেই, মৰ্মত্বত তাৰ উজ্জ্বলতা, মানুহৰ অন্তিম লালসাৰ কি প্ৰজ্বলন, এতিয়া ওলটিল প্ৰতিজন দৰ্শক, উগ দিলে প্ৰত্যেকৰে একে বিষ, ধোঁৱা আৰু আন্ধাৰৰ আকাশী কলপাৰে নামিল স্বয়ং শূন্যতা, নামিল হৃদয়ৰ শূন্যতা। আৰু এটা কবিতা, ওলমি থকা গোলাপী জামুৰ লগ্ন, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা, সেই হৃদয়ৰ ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন, জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই, কৰ্মশ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি, অন্তৰৰো অন্তৰ সহায় বৈ যোৱা তপত লাভাৰ আন্ধাৰৰ পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান, সেই হৃদয়ৰ ভগাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন, বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাঁহী, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ সেই পাৰ্চিন শীতলতা। তেখেতৰ অন্য এটি কবিতা, কবিতাৰ শিৰোনাম দুয়োখন দুৱাৰ মেলি থবি। দুয়োখন দুৱাৰ মেলি থবি গৌৰীনাথ আহিব, দুইটা বাতিত খজাই থবি দুবাহী মঙহ হালধি খানি, দুইটা চকুত জ্বলাই থবি সাতপুৰুষীয়া চকুপানী, তোৰ তেজলৈ তাক তাৰ হাত সুমুৱাই দিবলৈ কবি, তেজ তাৰ তিতানে লুনিয়া তয়ে তাক চাকি চাবলৈ কবি, পেটত তোৰ উচ্চুপে কোনে কোনে কান্দে শুনিবি, পদূলিলৈ ওলাই চিঞৰটো মাৰিবি মাটি ফাটিব, পানী শিলৈ ফুটা দি শিল ফুটিব দলিয়াই দিবি তোৰ হাতৰ হাতীদাঁতৰ হাত, আৰু কচাই আঙুলিত খুকুৱা তেজৰ দৰে শুকাব ৰাতিৰ নিশ্বাস, আই তই ৰহডলা পথাৰত উলংগ হৈ নাচিবি নাচিবি পৃথিৱীৰ নৃত্য, গাজি গুমৰি বৰষুণ আহিব উত্তৰৰ পৰা দক্ষিণৰ পৰা পূবৰ পৰা পশ্চিমৰ পৰা, আৰু খেতিয়কবোৰ বাটলৈ ওলাই আহিব, দুইখন দুৱাৰ মেলি থবি গৌৰীনাথ আহিব স্বৰ্গদেউ গৌৰীনাথ। আৰু এটি কবিতা, কবিতাৰ শিৰোনাম হ'ল তুমি যে তিলফুল হয়, ভুলতে তোমাক বিছনাখনত খেপিয়াই ফুৰিছিলোঁ, তুমি যে পৰ্বতৰ নামনিত তিলফুল হৈ হালি জালি ফুলি আছা। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি প্ৰয়াত কবি নীলমণি ফুকনদেৱৰ আত্মাৰ সদগতি কামনা কৰি আপোনালোকৰ আগত তেখেতৰ দুটামান কবিতা পাঠ কৰিবলৈ চেষ্টা কৰিলোঁ। মোৰ দৰে নিচলা মানুহে তেখেতৰ দৰে এজন মহান কবিৰ কবিতা পাঠ কৰাৰ যোগ্যতা নাই, তথাপিও তেখেতৰ বিদেহী আত্মাৰ সদগতি কামনা কৰি তেখেতৰ কেইটামান কবিতা পাঠ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে তেখেতৰ কবিতাকেইটা শুনি ভাল পালে আৰু আপোনালোকেও তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনাব পাৰে। তেখেতৰ আজি মহাপ্ৰয়াণ ঘটে, অসমৰ সাহিত্য জগতৰ অপূৰণ ক্ষতি আজি। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে কবি নীলমণি ফুকনক শ্ৰদ্ধাঞ্জলি জনাওক। আজি অসমৰ বাবে এটা বৰ দুখৰ দিন, আজি আমাৰ অসমৰ এজন বিশিষ্ট কবি অসমৰ পৰা হেৰাই গৈছে, সেয়া আমাৰ অসমৰ বাবে অপূৰণ ক্ষতি, গতিকে আজি সকলোৱে তেখেতক শ্ৰদ্ধাঞ্জলি জনাই প'ষ্টবিলাক দিয়ক, তাকে কামনা কৰিছোঁ। ধন্যবাদ।